আঞ্চলিক দল অসম গণ পৰিষদৰ ব্যৰ্থতা আঁতৰাই নতুন ৰূপত গঢ়িবলৈ এখনি গণ অভিৱৰ্তন অনুষ্ঠিত কৰিব দলটোৱে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত দলটোৰ কাৰ্যকৰী সভাপতি অতুল বৰাই এই কথা প্ৰকাশ কৰি কয়, গণ অভিৱৰ্তনত অসমৰ সকলো জাতীয় সংগঠন, বহুকেইজন প্ৰসিদ্ধ বুদ্ধিজীৱী, দলটোৰ তৃণমূলৰ কৰ্মী আদিয়েও অংশগ্ৰহণ কৰিব। দলটোৰ সকলো পৰ্যায়তে আমূল পৰিৱৰ্তন কৰিবলৈ চিন্তা চৰ্চা চলিছে বুলি প্ৰকাশ কৰি শ্ৰীবৰাই কয়, মই কৈছোঁ দলটোৰ সকলো দিশতে সৰ্বস্তৰতে এক আমূল পৰিৱৰ্তনৰ চিন্তা চৰ্চা দলৰ তৃণমূল পৰ্যায়ৰ পৰা ওপৰ মহললৈকে সকলোতে চলিছে আৰু জনসাধাৰণে বিচৰা ধৰণে দলটোক আগবঢ়াই নিবলৈ আমি নিশ্চয় সকলোৱে চেষ্টা কৰিব লাগিব আৰু নিশ্চয় অনাগত দিনত আমি আশা কৰিম যে কাৰ্যনিৰ্বাহকো হয়তো তেনেধৰণৰ চিন্তা চৰ্চাৰে পদক্ষেপ নিশ্চয় গ্ৰহণ কৰিব আৰু সেইকাৰণে আমি কৈছোঁ যে আমি পদত্যাগ গ্ৰহণ কৰোঁতে এটা কথা কৈছোঁ যে এখন অভিৱৰ্তন, এখন জাতীয় অভিৱৰ্তন অনুষ্ঠিত কৰিব লাগিব অচিৰেই। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।